অসম কৃষি বিশ্ববিদ্যালয় যোৰহাট আৰু ৰাজ্যিক কৃষি বিভাগৰ যুটীয়া উদ্যোগত তথা কৃষি বিজ্ঞান কেন্দ্ৰ নগাঁৱৰ তত্বাৱধানত কৃষি সামগ্ৰীৰ ব্যৱসায়ৰ এটি 15-দিনীয়া প্ৰশিক্ষণ কাৰ্যসূচীৰ আজি শুভাৰম্ভণি হয়। শিমলুগুৰিস্থিত কৃষি বিজ্ঞান কেন্দ্ৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত প্ৰশিক্ষণ কাৰ্যসূচীৰ শুভাৰম্ভ কৰি কেন্দ্ৰটিৰ মুৰব্বী ডক্টৰ নিৰঞ্জন ডেকাই আনুষ্ঠানিক কৃষি শিক্ষা নথকা কৃষি সামগ্ৰীৰ ব্যৱসায়ীসকলক এই 15-দিনীয়া প্ৰশিক্ষণৰ দ্বাৰা প্ৰয়োজনীয় জ্ঞানেৰে সমৃদ্ধ কৰি উপযুক্ত সময়ত কৃষকসকলৰ বাবে প্ৰয়োজনীয় সামগ্ৰীসমূহ মজুত ৰাখি সহায় কৰাৰ লগতে কৃষকসকলক সম্বন্ধিত কৃষি ব্যৱস্থাপনা, কীট নিয়ন্ত্ৰণ, গৰু ছাগলীৰ খাদ্য, পোহপাল ইত্যাদি বিভিন্ন কৃষি প্ৰযুক্তিৰ পৰামৰ্শ প্ৰদানৰ জৰিয়তে কৃষকসকলৰ উত্তম কৃষি কাৰ্যত সহায়ক হ'ব বুলি মন্তব্য কৰে। নগাঁও আৰু হোজাই জিলাৰ 25গৰাকী কৃষি সামগ্ৰী ব্যৱসায়ীয়ে অংশগ্ৰহণ কৰা এই প্ৰশিক্ষণ কাৰ্যসূচীৰ শুভাৰম্ভণি অনুষ্ঠানত উপস্থিত থাকি অসম কৃষি বিশ্ববিদ্যালয়ৰ প্ৰাক্তন সম্প্ৰসাৰণ শিক্ষা সঞ্চালক তথা ডেফোডিল উদ্যান শস্য মহাবিদ্যালয়ৰ বিজ্ঞান গুৰু ডক্টৰ হেমেন্দ্ৰ চন্দ্ৰ ভট্টাচাৰ্য, যুটীয়া কৃষি সঞ্চালক ঋত্বিক কেম্পাই, আঞ্চলিক কৃষি গৱেষণা কেন্দ্ৰ শ্বিলঙনিৰ ভাৰপ্ৰাপ্ত মুখ্য বিজ্ঞানী ডক্টৰ ইদ্দিছ আলী শ্বেখ, জ্যেষ্ঠ কৃষি সম্প্ৰসাৰণ বিষয়া দিলীপ বৰাই ভাষণ প্ৰদান কৰে। উল্লেখ্য যে কৃষি বিজ্ঞান কেন্দ্ৰ নগাঁৱৰ লগতে ধেমাজি, কামৰূপ, ধুবুৰী, দৰং, বঙাইগাঁও আৰু শোণিতপুৰ এই 7খন জিলাত আজি একেলগে আৰম্ভ হৈছে কৃষি সামগ্ৰী ব্যৱসায়ীৰ এই প্ৰশিক্ষণ কাৰ্যসূচী। কোভিড প্ৰটকল ৰক্ষা কৰি অনুষ্ঠিত অনুষ্ঠানটিত কৃষি বিজ্ঞান কেন্দ্ৰ নগাঁৱৰ ভূমি বিজ্ঞানী দীপেন চন্দ্ৰ নাথ, শস্য বিজ্ঞানী ডক্টৰ বন্তি গগৈক প্ৰমুখ্যে কৰি কেন্দ্ৰটিৰ সকলো বিজ্ঞানীয়ে অংশগ্ৰহণ কৰে। নমস্কাৰ, মই ডক্টৰ নিৰঞ্জন ডেকা, কৃষি বিজ্ঞান কেন্দ্ৰ নগাঁৱৰ মুৰব্বী। আজি আমাৰ কৃষি বিজ্ঞান কেন্দ্ৰ চৌহদত কৃষি সামগ্ৰী ব্যৱসায়ীৰ 15-দিনীয়া প্ৰশিক্ষণ এটা অনুষ্ঠিত হৈছে আৰু এই 15-দিনীয়া প্ৰশিক্ষণৰ আচলতে কৃষি বিভাগ, অসম চৰকাৰ আৰু অসম কৃষি বিশ্ববিদ্যালয়ৰ যৌথ উদ্যোগত কৃষি বিজ্ঞান কেন্দ্ৰ নগাঁৱৰ তত্বাৱধানত এটা অনুষ্ঠিত হৈছে, য'ত নেকি আমাৰ কৃষি সামগ্ৰী ব্যৱসায়ী 25 জন, বিশেষকৈ আমাৰ নগাঁও জিলাৰ 23 জন আৰু হোজাই জিলাৰ পৰা 2 জন আমি কৃষি সামগ্ৰী ব্যৱসায় সামৰি লৈছোঁ। যে আচলতে এক মহান উদ্দেশ্য আগত লৈ এই অনুষ্ঠানটো কৰা হৈছে, কাৰণ ভাৰতবৰ্ষত প্ৰায় 282,000 এনেকুৱা কৃষি সামগ্ৰী ব্যৱসায়ী আছে, যিবোৰকৰ মেইন আমাৰ কথা হ'ল যে তেওঁলোকে ফাৰ্মিং কমিউনিটি বা কৃষক বন্ধুসকলৰ লগত তেওঁলোক মানে সামৰ খাই আছে বিভিন্ন ধৰণে। তেওঁলোকে ইনপুট বা ডিলাৰসকলৰ পৰা যেতিয়া তেওঁলোকৰ বস্তু কিনিবলৈ আহে কৃষক বন্ধুসকল, তেতিয়াও তেওঁলোকে কৃষক বন্ধুসকলক বিভিন্ন দিহা পৰামৰ্শৰ দৰকাৰ হয়। কোৱালিটেটিভ, কোৱান্টিটেটিভ যিটো আমি কওঁ, গুণগত মানদণ্ডই হওক বা পৰিমাণৰ কথাৰ ক্ষেত্ৰতো তেখেতসকলে চাজেশ্যন দিবলগীয়া হয়, বা আমাৰ ইনপুট ডিলাৰবিলাকৰ হেৰিয়া হওঁতে তেওঁলোকে ৰাইট ছিজনটোত কোন সময়ত কোনটো বস্তু তেওঁলোকৰ লগত চাফিচিয়েণ্ট থাকিব লাগে বা কি ব্যৱহাৰ কৰিব লাগে, বা এডভাইচ আমাৰ যিটো দিহা পৰামৰ্শ গুড কোৱালিটি, গুড ফাৰ্মিং ছিষ্টেমৰ ওপৰত কৃষি ক্ষেত্ৰখনৰ, যে এই বিভিন্ন কথাখিনি তেখেতসকলৰ ওপৰত খুব মানে জানিব বিচাৰি আমাৰ কৃষক বন্ধুসকলে তেখেতসকলৰ ওচৰ পায়। কিন্তু দুৰ্ভাগ্যবশতঃ যে সৰহসংখ্যক কৃষি সামগ্ৰী ব্যৱসায়ীৰ ইনপুট ডিলাৰসকলৰ তেখেতসকলৰ যিটো ফৰ্মেল এগ্ৰিকালচাৰ এডুকেশ্যন বুলি কওঁ, তেখেতসকলে লোৱা হোৱা নহয় বা লোৱা নাই। আৰু এইটো ক্ষেত্ৰত ভাৰত চৰকাৰে বিশেষ তৎপৰতা অৱলম্বন কৰিছে যে আমি কেনেধৰণে, যেনেকৈ আগতে আমাৰ আছিলে যে মেনেজ, নেশ্যনেল ইনষ্টিটিউট অফ এগ্ৰিকালচাৰ এক্সটেনশ্যন মেনেজমেণ্ট বুলি এটা অনুষ্ঠান আছিলে, তাৰ জৰিয়তে এটা ডাঙৰ প্ৰগ্ৰেম কৰা হৈছিলে যিটো ডিপ্ল'মা ইন এগ্ৰিকালচাৰ এক্সটেনশ্যন ছাৰ্ভিচেছ ফৰ ইনপুট ডিলাৰ্ছ বুলি, এইটো হ'ল আমাৰ ছমহীয়া আছিলে। ঠিক সেইটো ষ্টাইলতে, সেইটো 2003ৰ পৰা ষ্টাৰ্ট কৰিছিলে, সেইটো ষ্টাইলতে এই ব্যক্তিসকলক, কৃষি সামগ্ৰী ব্যৱসায়ীসকলক প্ৰথমবাৰৰ কাৰণে ফেজ ৱাইজ আমাৰ 15-দিনীয়া প্ৰশিক্ষণ দিয়াৰ কথা চিন্তা কৰিছে অসম চৰকাৰে আমাৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ লগত সহযোগিতাত, যাতে তেখেতসকলে এটা সুন্দৰভাৱে প্ৰশিক্ষণপ্ৰাপ্ত হৈ, আমাৰ অসমৰ ব্যক্তিসকলৰ দ্বাৰা প্ৰশিক্ষণপ্ৰাপ্ত হৈ তেখেতসকলে এটা খুব সুন্দৰভাৱে এটা আমাৰ পেৰা এক্সটেনশ্যন প্ৰফেচনেল হিচাপে তেখেতসকলে এটা আমাৰ কৃষক বন্ধুসকলক এটা ভাল শ্বেপ দিব পাৰে, যাতে ভাৰতৰ কৃষি ক্ষেত্ৰখন আৰু বহুত আগুৱাই যাব পাৰে। এইটো উদ্দেশ্য একচুৱেলি আগত ৰাখিয়েই আজিৰ এই 15-দিনীয়া যিটো আমাৰ এখন প্ৰশিক্ষণৰ কাৰ্যসূচী ইয়াৰ মানে শুভাৰম্ভণি কৰা হৈছিল। আৰু ইণ্টাৰেষ্টিংলি আমাৰ এইটো আজিৰ প্ৰশিক্ষণৰ উদ্বোধনী অনুষ্ঠানত
আমার মাজত উপস্থিত আছিল আমাৰ সেন্ট্রেল ব্রহ্মপুত্র ভেলি জোন তার যেটো যুতিয়া কৃষি সঞ্চালক ঋতিক কেম্পরাই ডাঙরিয়া আর লগতে আমার আঞ্চলিক কৃষি গবেষণা কেন্দ্রের মুখ্য বিজ্ঞানী আর অন্যান্য ব্যক্তি সকল লগতে কৃষি বিজ্ঞান কেন্দ্রের বিজ্ঞানী সকল আটাই উপস্থিত আছিলে। আর এটা আমার সমল ব্যক্তি হিসাবে জানাবলে সুখী হয়েছো যে আমার সমল ব্যক্তি হিসাবে বিভিন্ন ঠাইরপর বিভিন্ন ব্যক্তি আহিব, তার ভিতর আজি আমার সমল ব্যক্তি হিসাবে ইয়াত উপস্থিত হয়েছেহি। কৃষি বিশ্ববিদ্যালয়ের প্রাক্তন কৃষি সম্প্রসারণ সঞ্চালক তথা বর্তমানের ডাফোডিল কলেজ অব হর্টিকালচারের বিজ্ঞানগুরু ডিন ডক্টর হেমেন্দ্র চন্দ্র ভট্টাচার্য স্যার, তেখেতে ইতিমধ্যে উপস্থিত হয়েছে। তেখেতে আমার সুন্দরভাবে আমার প্রশিক্ষার্থীসকলক প্রশিক্ষণ দিব। গতি মই ভাবো যে এই 15 দিনের প্রশিক্ষণের জড়িয়ে তেখেতসকলে অকল কৃষি বুলিয়ে নহয় বিভিন্ন ধরনের সিড অ্যাক্টর পৰা আরম্ভ করে বা আপনার যাক আমার পেস্টিসাইড বেন পেস্টিসাইড কোনবিলাক আমি কীটনাশক দরব ব্যবহার করব না লাগে বা কোনবিলাক দিব লাগে কি মাত্রা দিব লাগে আজিকালি হারর পরিমাণ হারবিলাক কেনে ধরনের দিব লাগে যধে মধে দিব যে নেলাগে এই গোটেইখিনি কথা তেখেতসকলে শিকি আমার কৃষি ক্ষেত্রখনক কৃষকসকলক একটা ভাল ডাইরেকশন দিবলৈ সমর্থ হব বলে মই ভাবো। বতদোৱাৰ পৰা ৰণজ্যোতি বৰুৱাৰ ৰিপৰ্ট এনিটাইম 24।